নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে লাৰ্ণিং বাৰ্ড আছামৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত ক্লাছ 9ৰ ইংৰাজী কিতাপ বিহাইভৰ অন্তৰ্গত ইউনিট 1 দি ফান দ্য হেট নামৰ পাঠত থকা প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। তোমালোক যদিহে এই চেনেলত একেবাৰে নতুন হোৱা অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবা। আহকচোন আমি ভিডিঅ'ৰ মাজলৈ সোমাই যাওঁ। Answer these questions in a few words or a couple of sentences is. তাৰ মানে হৈছে এই প্ৰশ্নবোৰৰ উত্তৰ কেইটামান শব্দ বা একোটা বাক্যৰে কৰা। কোৱেশ্চন নম্বৰ 1ত কৈছে কি চোৱা, হাউ অল্ড আৰ মাৰ্গী এণ্ড টমি? মাৰ্গী আৰু টমিৰ বয়স কিমান? আনচাৰ, মাৰ্গী ইজ 11 years old and টমি ইজ 13 years old. মাৰ্গীৰ বয়স 11 আৰু টমিৰ বয়স 13 বছৰ আছিল। নেক্সট কুৱেশ্যন নম্বৰ 2, হোৱাট ডিড মাৰ্গী ৰাইট ইন হাৰ ডায়েৰী? মাৰ্গীয়ে তাৰ দিনপঞ্জীত কি লিখিছিল? আনচাৰ, মাৰ্গী ৰোট ইন হাৰ ডায়েৰী, মাৰ্গীয়ে তাৰ দিনপঞ্জীত লিখিছিল, টুডে টমি ফাউণ্ড এ ৰিয়েল বুক। আজি টমিয়ে কি পাইছে? এখন বাস্তৱ কিতাপ পাইছে। ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ 3, had মাৰ্গী ever seen a book before? মাৰ্গীয়ে আগতে কেতিয়াবা কিতাপ দেখিছিলনে? আনচাৰ, no, নহয়। মাৰ্গী had never seen a book before. মাৰ্গীয়ে আগতে কেতিয়াও কিতাপ দেখা নাছিল। ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ 4, what things about the book did she find strange? কিতাপখনত থকা কোন বস্তুবোৰৰ বিষয়ে তাই অৰ্থাৎ মাৰ্গীয়ে আচৰিত পাইছিল? ইয়াৰ আনচাৰ হৈছে, কিতাপখনত থকা 3টা বস্তুৰ বিষয়ে মাৰ্গীয়ে আচৰিত পাইছিল। সেই 3টা হৈছে নম্বৰ 1, দি পেজেছ ৱেৰ য়েলো এণ্ড ৰিংকেল। কিতাপৰ পৃষ্ঠাবোৰ আছিল হালধীয়া আৰু কি ভাঁজযুক্ত। নম্বৰ 2, দি ৱৰ্ডছ ষ্টুড ষ্টিল ইনষ্টেড অফ মুভিং। এই কিতাপত থকা শব্দবোৰ লৰচৰ কৰাৰ পৰিৱৰ্তে একে ঠাইতে আছিল, য'ত কম্পিউটাৰৰ স্ক্ৰীণত থকা শব্দবোৰ কিন্তু লৰচৰ কৰিছিল। ঠিক আছে। নেক্সট নম্বৰ 3, when they turned back the page before, the same words were there. যেতিয়া সিহঁতে কি কৰিছিল, কিতাপখনৰ পেজ ওলোটাইছিল, তেতিয়া ছেম শব্দবোৰ দেখা পাইছিল। এই 3টা আছিল মাৰ্গীয়ে কি কয় বিচাৰি পোৱা আচৰিত বস্তু। ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ 5, হোৱাট ডু ইউ থিংক এ টেলিবুক ইজ? টেলিবুক বুলিলে তুমি কি বুলি ভাবা? ইয়াৰ আনচাৰ হৈছে, আই থিংক, মই ভাবোঁ, এ টেলিবুক ইজ এ বুক। এখন টেলিবুক হৈছে এখন কিতাপ, ডেট ডিছপ্লেড অন দ্য টেলিভিশ্যন এণ্ড কম্পিউটাৰ স্ক্ৰীণ। যিখন কিতাপ টেলিভিশ্যন আৰু কম্পিউটাৰ স্ক্ৰীণত কি হয়, ডিছপ্লেড হয় বা দেখা যায়। ঠিক আছে, বুজি পাইছে নিশ্চয়। নেক্সট কুৱেশ্যন, হোৱেৰ ৱাজ মাৰ্গীজ স্কুল? মাৰ্গীৰ স্কুল ক'ত আছিল? ডিড শ্বি হেভ এনি ক্লাছমেটছ? তাইৰ কোনো সহপাঠী আছিলনে? ইয়াৰ উত্তৰ হৈছে, মাৰ্গীজ স্কুল ৱাজ ইন হাৰ অ'ন হাউচ হুইচ ৱাজ ছিচুৱেটেড ৰাইট নেক্সট টু হাৰ বেডৰুম। মাৰ্গীৰ স্কুলখন তাইৰ নিজা ঘৰ আছিল, যিখন নেকি তাইৰ বেডৰুমৰ ঠিক ওচৰতে আছিল। পিছৰ প্ৰশ্নটোৰ উত্তৰ হৈছে, শ্বি ডিড নট হেভ এনি ক্লাছমেটছ। তাইৰ কোনো সহপাঠী নাছিল। ঠিক আছে। নেক্সট কুৱেশ্যন, হোৱাট ছাবজেক্টছ ডিড মাৰ্গী এণ্ড টমি লাৰ্ণ? কি কি বিষয় মাৰ্গী আৰু টমিয়ে শিকিছিল? ইয়াৰ উত্তৰ হৈছে, মাৰ্গী লাৰ্ণড জিঅ'গ্ৰাফী এণ্ড মেথামেটিক্স, টমি লাৰ্ণড হিষ্টৰী এণ্ড মেথামেটিক্স। মাৰ্গীয়ে ভূগোল আৰু গণিত বিষয় শিকিছিল, টমিয়ে ইতিহাস আৰু গণিত বিষয় শিকিছিল। ঠিক আছে। নেক্সট, এনচাৰ দ্য ফলোয়িং উইথ ৰেফাৰেঞ্চ টু দ্য ষ্টৰী। তাৰ মানে হৈছে গল্পটোৰ সম্পৰ্কত তলৰ প্ৰশ্নবোৰৰ উত্তৰ কৰা। নম্বৰ 1, আই উড নট থ্ৰু ইট এৱে। মই এইটো দলিয়াই পেলাব নোৱাৰোঁ। কুৱেশ্যন নম্বৰ 1, হু ছেজ দিছ ৱৰ্ডছ? এই শব্দকেইটা আই উড নট থ্ৰু ইট এৱে, এই শব্দকেইটা কোনে কৈছে? ইয়াৰ এনচাৰ হৈছে, টমি ছেজ দিছ ৱৰ্ডছ। এই শব্দকেইটা টমিয়ে কৈছে। নাম্বাৰ 2,
হোৱাট ডাজ ইট ৰেফাৰ টু ইয়াত ইট শব্দটোৱে কাক বুজাইছে ইয়াৰ আনচাৰ হৈছে ইট ৰেফাৰ্ছ টু দ্য টেলিবুক ইয়াত ইট শব্দটোৱে টেলিবুকক বুজাইছে নেক্সট নাম্বাৰ 3 হোৱাট ইজ ইট বিং কম্পেয়াৰ্ড উইথ বাই দ্য স্পীকাৰ ইয়াত বক্তাই ইট শব্দটোৰ সৈতে কাক তুলনা কৰিছে ইয়াৰ আনচাৰ হৈছে ইট ইজ বিং কম্পেয়াৰ্ড উইথ দ্য বুক ফাউণ্ড বাই দ্য স্পীকাৰ ইয়াত বক্তাই বিচাৰি পোৱা কিতাপৰ সৈতে ইটক তুলনা কৰিছে নিশ্চয় বুজি পাইছা নেক্সট নাম্বাৰ চিয়'ৰ দে হ্যাড এ টিচাৰ বাট ইট ৱাজ নট এ ৰেগুলাৰ টিচাৰ ইট ৱাজ এ মেন নিশ্চিতভাৱে তেওঁলোক এগৰাকী শিক্ষক আছিল কিন্তু নিয়মিত শিক্ষক নাছিল এইটো এজন মানুহ আছিল ইয়াৰ 1 নম্বৰ প্ৰশ্নটো হৈছে হু ডাজ দে ৰেফাৰ টু ইয়াত দে অৰ্থাৎ তেওঁলোক বুলি কাক কোৱা হৈছে ইয়াৰ আনচাৰ হৈছে হিয়াৰ দে ৰেফাৰ্ছ টু দ্য কিডছ অফ দ্য অল্ড টাইমছ ইয়াত তেওঁলোক বুলি পুৰণি সময়ৰ কিডছবোৰক কোৱা হৈছে নেক্সট নাম্বাৰ 2 হোৱাট ডাজ ৰেগুলাৰ মিন হিয়াৰ ইয়াত ৰেগুলাৰ মানে কি ইয়াৰ আনচাৰ হৈছে হিয়াৰ ৰেগুলাৰ মিনছ নৰ্মেল ইয়াত ৰেগুলাৰ মানে হৈছে নৰ্মেল ঠিক আছে নেক্সট নাম্বাৰ 3 হোৱাট ইজ ইট কণ্ট্ৰাষ্টেড উইথ ইয়াত ইটক কিহৰ সৈতে তুলনা কৰা হৈছে ইয়াৰ আনচাৰ হৈছে ইট ইজ কণ্ট্ৰাষ্টেড উইথ এ মেকানিকেল টিচাৰ কি কৈছে ইটক এগৰাকী যান্ত্ৰিক শিক্ষকৰ সৈতে তুলনা কৰা হৈছে তোমালোকে নিশ্চয় বুজি পাইছা নেক্সট এনচাৰ ইজ অফ দিছ কুৱেশ্যনছ ইন এ শ্বৰ্ট পেৰাগ্ৰাফ এবাউট 30 ৱৰ্ডছ তলৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ 30টা শব্দৰ ভিতৰত লিখিব কৈছে কুৱেশ্যন নম্বৰ 1 হোৱাট কাইণ্ড অফ টিচাৰ ডিড মাৰ্গি এণ্ড টমি হেভ মাৰ্গি আৰু টমিয়ে কেনেকুৱা ধৰণৰ শিক্ষক পাইছিল ইয়াৰ উত্তৰ হৈছে মাৰ্গি এণ্ড টমি হেড মেকানিকেল টিচাৰ্ছ মাৰ্গি আৰু টমিয়ে যান্ত্ৰিক শিক্ষক পাইছিল দে আৰ টট বাই কম্পিউটাৰ এণ্ড টেলিভিশ্যন স্ক্ৰীনছ সিহঁতক কম্পিউটাৰ আৰু টেলিভিশ্যনৰ পৰ্দাত শিকোৱা হৈছিল দে ডিড নট হেভ হিউমেন বিং এজ এ টিচাৰ হু উড টিচ দ্য ষ্টুডেণ্টছ ইন এ ক্লাছৰুম শিক্ষক হিচাপে সিহঁত মানৱ শিক্ষক নাছিল মানৱ শিক্ষক যিদৰে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক শিকায় নিশ্চয় বুজি পাইছা নেক্সট নাম্বাৰ 2 হোৱাই ডিড মাৰ্গিজ মাদাৰ চেণ্ড ফৰ দ্য কাউণ্টি ইনস্পেক্টৰ মাৰ্গীৰ মাকে কিয় মণ্ডল নিৰীক্ষকৰ ওচৰলৈ গৈছিল ইয়াৰ উত্তৰ হৈছে মাৰ্গিজ মাদাৰ চেণ্ড ফৰ দ্য কাউণ্টি ইনস্পেক্টৰ বিকজ দি মেকানিকেল টিচাৰ ৱাজ নট ফাংচনিং প্ৰপাৰলি মাৰ্গীৰ মাকে মণ্ডল নিৰীক্ষকৰ ওচৰলৈ গৈছিল কাৰণ যান্ত্ৰিক শিক্ষকজনে সঠিকভাৱে কাৰ্য সম্পাদন কৰিব পৰা নাছিল দি মেকানিকেল টিচাৰ হেড বিন গিভিং হাৰ টেষ্ট আফটাৰ টেষ্ট ইন জিঅ'গ্ৰাফি এণ্ড শ্বি হেড বিন ডুইং অ'ৰ্ছ এণ্ড অ'ৰ্ছ সেই যান্ত্ৰিক শিক্ষকগৰাকীয়ে মাৰ্গীক ভূগোল বিষয়ত বাৰে বাৰে পৰীক্ষা লৈছিল আৰু তাই অধিক বেয়া ফল প্ৰদৰ্শন কৰিছিল বুজি পাইছে নিশ্চয় নেক্সট কুৱেশ্যন হোৱাট ডিড হি ডু তেওঁ কি কৰিছিল ইয়াত হি হৈছে কাউণ্টি ইনস্পেক্টৰ তাৰমানে মণ্ডল নিৰীক্ষকে কি কৰিছিল ইয়াৰ এনচাৰ হৈছে হি টুক দ্য মেকানিকেল টিচাৰ এ পাৰ্ট ফ্ৰম হাৰ এণ্ড ফিক্সড ইট তেওঁ যান্ত্ৰিক শিক্ষকগৰাকীক তাইৰ পৰা লৈছিল আৰু ঠিক কৰিছিল হি শ্ল'ড ডাউন দ্য মেকানিকেল টিচাৰ্ছ স্পীড আপ টু এন এভাৰেজ 10 year লেভেল তেওঁ এই যান্ত্ৰিক শিক্ষকগৰাকীৰ যিটো স্পীড এইটো 10 বছৰীয়া মানদণ্ডলৈ নিম্নগামী কৰিছিল নিশ্চয় বুজি পাইছা নেক্সট কুৱেশ্যন হোৱাই ৱাজ মাৰ্গি ডুইং বেডলি ইন জিঅ'গ্ৰাফি হোৱাট ডিড দ্য কাউণ্টি ইনস্পেক্টৰ ডু টু হেল্প হাৰ মাৰ্গীয়ে ভূগোল বিষয়ত কিয় বেয়া ফল প্ৰদৰ্শন কৰিছিল মণ্ডল নিৰীক্ষকগৰাকীয়ে মাৰ্গীক সহায় কৰিবলৈ কি কৰিছিল ইয়াৰ উত্তৰ হৈছে মাৰ্গি ৱাজ ডুইং বেডলি ইন জিঅ'গ্ৰাফি বিকজ দ্য জিঅ'গ্ৰাফি ছেক্টৰ অফ দ্য মেকানিকেল টিচাৰ ৱাজ ভেৰি ফাষ্ট মাৰ্গীয়ে ভূগোল বিষয়ত
বেয়া ফল প্ৰদৰ্শন কৰিছিল কাৰণ জিঅ'গ্ৰাফি ছেক্টৰ অৰ্থাৎ ভূগোল বিষয়ৰ যান্ত্ৰিক শিক্ষকজন খুব ফাষ্ট আছিল, খুব দ্ৰুত আছিল, সেইকাৰণে। তাৰপিছত চোৱা, দি কাউণ্টি ইনস্পেক্টৰ শ্ল'ড ডাউন দ্য মেকানিকেল টিচাৰ্ছ স্পীড আপ টু এন এভাৰেজ 10 year লেভেল। এই মণ্ডল নিৰীক্ষকগৰাকীয়ে যান্ত্ৰিক শিক্ষকগৰাকীৰ যিটো স্পীড এইটো 10 বছৰীয়া মানদণ্ডলৈ হ্ৰাস কৰিছিল। দি কাউণ্টি ইনস্পেক্টৰ এচিউৰ্ড ডেট দ্য অভাৰঅল পেটাৰ্ণ অফ মাৰ্গিজ ৱাজ কোৱাইট ছেটিছফেক্টৰী। মণ্ডল নিৰীক্ষকগৰাকীয়ে নিশ্চিত কৰিছিল যে মাৰ্গীৰ যিটো সামগ্ৰিক পাৰদৰ্শিতা এইটো বৰ সন্তোষজনক। ইন ডেট ৱে দ্য কাউণ্টি ইনস্পেক্টৰ হেল্প মাৰ্গী। এনেদৰে মণ্ডল নিৰীক্ষকগৰাকীয়ে মাৰ্গীক সহায় কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ 5, হোৱাট হেড ওৱান্স হেপেন টু টমিজ টিচাৰ। এবাৰ টমিৰ শিক্ষকৰ সৈতে কি ঘটিছিল? ইয়াৰ উত্তৰ হৈছে ওৱান্স টমিজ টিচাৰ ৱাজ টেকেন এৱে ফৰ নিয়াৰলি এ মান্থ বিকজ দ্য হিষ্টৰী ছেক্টৰ ব্লাংকড আউট কমপ্লিটলি। এবাৰ টমিৰ শিক্ষকক প্ৰায় এমাহৰ বাবে আঁতৰাই ৰখা হৈছিল কাৰণ ইতিহাসৰ বিভাগটো সম্পূৰ্ণৰূপে খালী হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 6, ডিড মাৰ্গী হেভ ৰেগুলাৰ ডেজ এণ্ড আৱাৰ্ছ ফৰ স্কুল? ইফ ছ' হোৱাই? স্কুলৰ বাবে মাৰ্গীৰ নিয়মীয়া দিন আৰু সময় আছিলনে? যদি আছিল, কিয়? ইয়াৰ উত্তৰ হৈছে য়েছ, মাৰ্গী হেড ৰেগুলাৰ ডেজ এণ্ড আৱাৰ্ছ ফৰ স্কুল বিকজ মাৰ্গীজ মাদাৰ বিলিভড ডেট লিটিল গাৰ্লছ লাৰ্ণ বেটাৰ ইফ দে লাৰ্ণ এট ৰেগুলাৰ আৱাৰ্ছ। হয়, স্কুলৰ বাবে মাৰ্গীৰ নিয়মীয়া দিন আৰু সময় আছিল কাৰণ মাৰ্গীৰ মাকে বিশ্বাস কৰিছিল যে সৰু ল'ৰা ছোৱালীবোৰ ভালকৈ শিকিব পাৰে যদিহে তেওঁলোকক নিয়মিতভাৱে শিক্ষাদান কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 7, হাউ ডাজ টমি ডেছক্ৰাইব দ্য অল্ড কাইণ্ড অফ স্কুল? টমিয়ে পুৰণি ধৰণৰ স্কুলৰ বৰ্ণনা কেনেদৰে কৰিছে? এনচাৰ, টমি চেজ ডেট দি অল্ড স্কুলছ আৰ ডিফাৰেণ্ট। টমিয়ে কৈছে যে পুৰণি স্কুলবোৰ ভিন্ন আছিল। দে হেড এ স্পেচিয়েল বিল্ডিং এণ্ড অল দ্য কিডছ ৱেণ্ট দেয়াৰ টু ষ্টাডি। তেওঁলোকৰ এটা বিশেষ ধৰণৰ ঘৰ আছিল আৰু সকলোবোৰ ছাত্ৰ ছাত্ৰীয়ে তালৈকে অধ্যয়ন কৰিবলৈ গৈছিল। দে লাভড এণ্ড শ্বাউটেড ইন দ্য স্কুল য়াৰ্ড। তেওঁলোকে বিদ্যালয় প্ৰাংগণত হাঁহিছিল আৰু চিঞৰ বাখৰ কৰিছিল। দে লাৰ্ণ লেচন টুগেদাৰ ইন এ ক্লাছৰুম এণ্ড হেল্প ওৱান এনাডাৰ ইন ডুইং দেয়াৰ হোমৱৰ্ক। তেওঁলোকে একোটা শ্ৰেণীকোঠাৰ ভিতৰতে একেলগে শিক্ষা গ্ৰহণ কৰিছিল আৰু গৃহকাৰ্য কৰাৰ ক্ষেত্ৰত এজনে আন এজনক সহায় কৰিছিল। বুজি পাইছেনে? নেক্সট কুৱেশ্যন, হাউ ডাজ হি ডেছক্ৰাইব দ্য অল্ড কাইণ্ড অফ টিচাৰ? ইয়াত সি মানে টমিৰ কথা কৈছে। টমিয়ে পুৰণি ধৰণৰ শিক্ষকক কেনেদৰে বৰ্ণনা কৰিছে? ইয়াৰ উত্তৰ হৈছে টমি চেজ ডেট দি অল্ড টিচাৰ্ছ আৰ হিউমেন। টমিয়ে কৈছে যে পুৰণি শিক্ষকবোৰ মানুহ আছিল। দে হেড এ স্পেচিয়েল বিল্ডিং হোৱেৰ অল দ্য কিডছ ৱেণ্ট দেয়াৰ টু ষ্টাডি। তেওঁলোকৰ এটা বিশেষ ঘৰ আছিল য'ত সকলোবোৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰিবলৈ তালৈকে গৈছিল। দে গেভ হোমৱৰ্ক টু ষ্টুডেণ্টছ। তেওঁলোকে ছাত্ৰ ছাত্ৰীবোৰক গৃহকাৰ্য দিছিল।